Hello friends. Welcome to Lis Spasala. So I'm interested to deal with the subject education with the students of higher secondary program that is 11 and 12 classes B.A. students having education as a honors as well as non- honors subject. বি এড ট্ৰেইনিছ ডি এল এড ট্ৰেইনিছ অৰ এনি আদাৰ টিচাৰ এডুকেশ্যন প্ৰগ্ৰেম মই আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ বিশেষকৈ মোৰ বহুতো অনুৰাগী ছাত্ৰ ছাত্ৰীসকলে শিক্ষক শিক্ষয়িত্ৰীসকলে আমাক দাবী জনাই আহিছে যে আমাৰ এই চেনেলটোত শিক্ষা বিষয়াক নতুন ভিডিঅ' পষ্ট কৰিব লাগে গতিকে তেওঁলোকৰ দাবীৰ প্ৰতি সঁহাৰি জনাই মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ এইখিনিতে মই ভিউৰসকলক জনাই থ'ব বিচাৰিছোঁ যে আমাৰ লক্ষ্য প্ৰফেচনেল ইউটিউবাৰ হোৱা নহয় আমাৰ লক্ষ্য হৈছে ছাত্ৰ ছাত্ৰীসকল গতিকে ছাত্ৰ ছাত্ৰীসকলে এই ভিডিঅ'ৰ জৰিয়তে তেওঁলোকে যদি শিক্ষা বিষয়ক এই বিষয়বস্তুবিলাক আয়ত্ত্ব কৰিব পাৰে তেন্তে আমাৰ এই প্ৰচেষ্টা সাৰ্থক হৈছে বুলি আমি অনুভৱ কৰিম আৰু ছাত্ৰ ছাত্ৰীসকলক এটা কথা অনুৰোধ কৰিব বিচাৰিছোঁ তেওঁলোকে ছাবস্ক্ৰাইব কৰা নকৰাটো তেওঁলোকৰ নিজৰ কথা কিন্তু তেওঁলোকে যদি এই ভিডিঅ'ৰ পৰা উপকৃত হৈছে তেতিয়াহ'লে তেওঁলোকৰ বন্ধু বান্ধৱী লগৰীয়াসকললৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু যদিহে কিবা থাকে কমেণ্ট বক্সত কমেণ্ট দিবলৈ অনুৰোধ জনাইছোঁ আজি আমি এটা নতুন ভিডিঅ' লৈ আহিছোঁ বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ডাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বি এডুকেশ্যন অনাৰ্চৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আৰু বি এডৰ শ্ৰেণীসকলৰ বাবে আমাৰ আজি বিষয়বস্তুটো হৈছে শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ অৰ্থ আৰু প্ৰকৃতিৰ মিনিং এণ্ড নেচাৰ অফ এডুকেশ্যনেল ষ্টেটিষ্টিকছ আজি আমি আমাৰ আকাংক্ষিত শিক্ষণ শিক্ষণ হৈছে আমাৰ লাৰ্ণিং টাৰ্গেটছ আৰ ডেছক্ৰাইব দ্য মিনিং অফ এডুকেশ্যনেল ষ্টেটিষ্টিকছ শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ অৰ্থ বৰ্ণনা কৰা ডেছক্ৰাইব দ্য নেচাৰ অফ এডুকেশ্যনেল ষ্টেটিষ্টিক্স শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ প্ৰকৃতি বৰ্ণনা কৰা গতিকে এই দুটা উদ্দেশ্যত উপনীত হ'বৰ কাৰণে আজি আমি প্ৰচেষ্টা কৰিম গতিকে প্ৰথমতে আমি শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ অৰ্থ আলোচনা কৰোঁ মিনিং অফ এডুকেশ্যনেল ষ্টেটিষ্টিক্স এডুকেচনেল ষ্টেটিষ্টিক্স ইজ এ স্পেচিফিক ব্ৰাঞ্চ অফ ষ্টেটিষ্টিক্স ডেট মিনচ জেনেৰেল ষ্টেটিষ্টিক্স উইচ ডিলছ উইথ দ্য এপ্লিকেশ্যন অফ ষ্টেটিষ্টিকেল কনচেপ্ট প্ৰচিডিঅ'ৰ্ছ শৈক্ষিক পৰিজ্ঞান হৈছে শিক্ষা আৰু মনোবিজ্ঞানৰ বিভিন্ন সমস্যা পৰিসংখ্যকীয় ধাৰণা নীতি আৰু পদ্ধতিসমূহ প্ৰয়োগ কৰে অৰ্থাৎ সাধাৰণ পৰিসংখ্যা বিজ্ঞানৰ বিভিন্ন শাখা আছে তাৰে এটা বিশেষ শাখা হৈছে শৈক্ষিক পৰিসংখ্যা বিজ্ঞান যিটো শাখাত কেৱল শিক্ষা আৰু মনোবিজ্ঞানৰ সমস্যাবিলাক পৰিসংখ্যকীয়ভাৱে সমাধান কৰিবলৈ প্ৰচেষ্টা কৰা হয় এতিয়া আমি শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ সংজ্ঞা আলোচনা কৰোঁ প্ৰফেচৰ হৰেশ চেক্ৰিষ্টে অধ্যাপক হৰেশ চেখ্ৰিষ্টে পৰিসংখ্যা বিজ্ঞানৰ এটা সংজ্ঞা আগবঢ়াইছিল তেখেতৰ সেই সংজ্ঞাটোৰ আলমত আজি আমি শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ সংজ্ঞা নিৰ্ণয় কৰিম ছ' ডেফিনেশ্যন অফ এডুকেশ্যনেল ষ্টেটিষ্টিক্স মে বি গিভেন উইথ দ্য হেল্প অফ দ্য ডেফিনেশ্যন অফ ষ্টেটিষ্টিক্স এডভকেটেড বাই প্ৰফেচৰ হৰেশ চেখ চ' হোৱাট ইজ এডুকেচনেল ষ্টেটিষ্টিক্স টিক মেনাৰ ফৰ এ প্ৰি ডিটাৰ্মাইন পাৰপাজন ৰিলেচন টু ইটচ আদাৰ তাৰমানে শৈক্ষিক পৰিসংখ্যা বিজ্ঞানক এক নিৰ্দিষ্ট পৰিমাণত বহুতো কাৰকৰ দ্বাৰা প্ৰভাৱিত হোৱা শৈক্ষিক তথ্যৰ সমষ্টি হিচাপে সংজ্ঞা দিব পাৰি শৈক্ষিক তথ্যৰ সমষ্টি যিবোৰ সাংখ্যকীয় ভাৱে প্ৰকাশ কৰা হয় আৰু প্ৰণালীবদ্ধভাৱে গণনা অথবা জোখ মাখৰ দ্বাৰা সংগ্ৰহ কৰা হয় আৰু ইয়াক সঠিকতাৰ যুক্তিসংগত মান অনুসৰি এক পূৰ্ব নিৰ্ধাৰিত উদ্দেশ্যৰ বাবে এটাই আনটো সম্পৰ্ক স্থাপন কৰি প্ৰকাশ কৰা হয় অৰ্থাৎ শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ শৈক্ষিক তথ্যৰ সমষ্টিক ইয়াত বৰ্ণনা কৰা হয় বিশ্লেষণ কৰা হয় আৰু এই শৈক্ষিক তথ্য সমষ্টিবিলাক সংখ্যা সংখ্যাগত তথ্য সংখ্যাৰ প্ৰকাশ কৰা তথ্য গুণগত তথ্য নহয় আৰু এই তথ্যবিলাক আমি দুটা পদ্ধতি হয় গণনা কৰি অথবা যোগমাসৰ দ্বাৰা বা পৰিমাপনৰ দ্বাৰা লাভ কৰিব পাৰোঁ আৰু লাভ কৰাৰ পিছত এই তথ্যবিলাক যেতিয়া বিশ্লেষণ কৰা হয় পৰিসংখ্যক বিশ্লেষণ কৰা হয় তেতিয়া যুক্তিসংগত কিছুমান মানদণ্ড ধৰি লোৱা হয় যিবিলাক সম্পূৰ্ণভাৱে সঠিক নহয় আৰু নিৰ্দিষ্ট উদ্দেশ্যত উপনীত হ'বৰ কাৰণে চেষ্টা কৰা হয় গতিকে এই সংজ্ঞাটোৰ ওপৰত ভিত্তি কৰি এই সংজ্ঞাটো যদি আমি মনত ৰাখো এই সংজ্ঞাৰ ওপৰত ভিত্তি কৰি শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ আমি প্ৰকৃতি নিৰ্ণয় কৰিব পাৰোঁ নেচাৰ অফ এডুকেশ্যনেল ষ্টেটিষ্টিক্স শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ প্ৰকৃতি চ নাম্বাৰ ওৱান এডুকেচনেল ষ্টেটিষ্টিক্স ইজ এন এপ্লাইড ব্ৰাঞ্চ অফ জেনেৰেল ষ্টেটিষ্টিক্স এপ্লাইড ব্ৰাঞ্চ অফ জেনেৰেল ষ্টেটিষ্টিক্স

যিটো শাখাত শিক্ষা আৰু মনোবিজ্ঞানৰ সমস্যাবিলাক সমাধান কৰোতে পৰিসাংখ্যকীয় তত্ত্ব পদ্ধতি মাপ বা ইয়াৰ ধ্যান ধাৰণাবিলাক প্ৰয়োগ কৰা হয় গতিকে এই প্ৰয়োগ কৰাৰ কাৰণে ইয়াক কোৱা হৈছে প্ৰায়োগিক শাখা চ' নাম্বাৰ টু ইজ ইট ইজ এন এগ্ৰিগেট এক্সপ্ৰেছন অফ এডুকেশ্যনেল ডাটা গতিকে এগ্ৰিকেট এক্সপ্ৰেচন অফ এডুকেশ্যনেল ডাটা মিনছ শৈক্ষিক পৰিা বিজ্ঞান শৈক্ষিক তথ্যৰ সমষ্টিৰ গতিকে শৈক্ষিক তথ্যৰ সমষ্টি মানে এটা যদি কেৱল এটা যদি ৰাখি থাকে তেতিয়াহ'লে তাক আমি শৈক্ষিক পৰিসংখ্যা বিজ্ঞান বা পৰিসংখ্যা বিজ্ঞান বুলি কব নোৱাৰো এজ পৰ ইনষ্টেঞ্চ ষ্টুডেণ্ট এক্স এইটি ফাইভ মাৰ্কচ ইন ইংলিছ ষ্টুডেণ্ট এক্স নামৰ ষ্টুডেণ্টজনে ইংলিছত এইট্টি ফাইভ পালে এইট্টি টু পালে চৰি এইট্টি টু পালে গতিকে এই এইটি টু টো ষ্টেটিষ্টিক্স নহয় ড' ইট ইজ এ ডাটাছ নট ষ্টেটিষ্টিক্স কি কাৰণে কাৰণ এইট্টি টু মাৰ্কচটো তেওঁ ভাল পাইছেনে বেয়াই পাইছেনে আমি তাৰ একো বিশ্লেষণ পৰিহাংসিক বিশ্লেষণ কৰিব নোৱাৰোঁ তেওঁ কিমানৰ ভিতৰত এইট্টি টু পাইছে আমি সেইটো নাজানো গতিকে একো পৰিসাংসিক বিশ্লেষণ কৰিব নোৱাৰো বাট ষ্টুডেণ্ট একট্টি টু মাৰ্কচ আউট অফ হাণ্ড্ৰেড ইন ইংলিছ দিছ ইজ ষ্টেটিষ্টিক্স কিন্তু আমি যদি কওঁ ষ্টুডেণ্ট এক্সে হাণ্ড্ৰেডৰ ভিতৰত এইট্টি টু মাৰ্কচ পাইছে ইংলিছত তেতিয়া কিন্তু ষ্টেটিষ্টিক্স হ'ব বিকজ ইট হেজ মোৰ দেন ওৱান ডাটা এইট্টি টু আৰু হাণ্ড্ৰেড আমি দুটা ডাটা পালোঁ গতিকে কেৱল এটা দুই তথ্য হয় তেতিয়াহ'লে তাক আমি শৈক্ষিক পৰিসংখ্যা বিজ্ঞান বুলি ক'ব নোৱাৰোঁ শৈক্ষিক তথ্য একাধিক হ'ব লাগিব সেইকাৰণে কোৱা হৈছে সমষ্টি এটাতকৈ অধিক তথ্য নাম্বাৰ থ্ৰী নেক্সট নাম্বাৰ থ্ৰী ইজ ইট ইজ numerical expression of educational data so numerical expression means educational data is, educational statistics is numerical expression of educational facts only quantitative data cannot be analyzed statistically only quantitative data can be analyzed. Only quantitative data can be analyzed statistically, but qualitative data cannot be statistics because it cannot be analyzed statistically. Unless and until qualitative data are converted into equivalent numerical form, it cannot be statistics. গুণগত তথ্য যিবিলাক আছে সেইবিলাক কিন্তু পৰিসংখ্যা বিজ্ঞান নহয় উদাহৰণস্বৰূপে এজন মানুহক আমি কৈছোনেষ্ট কিমান অনেষ্ট আমি সংখ্যা প্ৰকাশ কৰিব নোৱাৰোঁ এজন মানুহ সাধু কিমান সাধু আমি ক'ব নোৱাৰো এজন মানুহ খঙাল কিমান খঙাল আমি ক'ব নোৱাৰোঁ এজন মানুহ খুব ৰঙিয়াল কিমান ৰঙিয়াল আমি ক'ব নোৱাৰোঁ বাট দিজ আৰালিটেটিভ এছপেক্ট গতিকে এই কোৱালিটিভ এছপেক্ট বিলাক কিন্তু আমি পৰিসংখ্যাত বিশ্লেষণ কৰিব নোৱাৰোঁ গতিকে সেইকাৰণে কোৱা হৈছে যে শৈক্ষিক পৰিসংখ্যা বিজ্ঞান হৈছে শৈক্ষিক তথ্যৰ সাংখিক প্ৰকাশ শিক্ষাৰ ক্ষেত্ৰত যিবিলাক সংখ্যা প্ৰকাশ কৰা তথ্য আছে সেইবিলাককহে শৈক্ষিক পৰিসংখ্যা বিজ্ঞানত বিশ্লেষণ কৰা হয় নাম্বাৰ ফ'ৰ ইজ এডুকেশ্যনেল ডাটা মে বি ইনাৰেটেড অৰ এষ্টিমেটেড ইনুমাৰেটেড অৰ এষ্টিমেটেড শৈক্ষিক তথ্যবিলাকক আমি হয় বৰ্ণনা কৰি গণনা কৰি কৰি অথবা পৰিমাপনৰ দ্বাৰা লাভ কৰিব পাৰো ইনুমাৰেটেড অৰ এষ্টিমেটেজ ফ্ৰম এনি এজুকেচনেল চ'ৰ্চ শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ তথ্যসমূহ কোনো শৈক্ষিক উৎসৰ পৰা হয় গণনা অথবা জোখ মাখৰ দ্বাৰা সংগ্ৰহ কৰা হয় আমি সংগ্ৰহ কৰিব লাগিব তথ্য পাতিবিলাক হয় সাংস্কৃতিক সাংস্কৃতিক আমি কোনোবা উৎসৰ পৰা সংগ্ৰহ কৰিব লাগিব গতিকে সংগ্ৰহ কৰোতে আমি সংগ্ৰহ কৰিব পাৰো হয় গণনা কৰি সংগ্ৰহ কৰিব পাৰো অথবা ইন এ ক্লাছ নাম্বাৰ অফ গাৰ্লছ এণ্ড বইজ ষ্টুডেণ্টছ টুটেল পপুলেশ্যন অফ এ ডিষ্ট্ৰিক্ট আমি জোখমাখ কৰি গণনা কৰি আমি লাভ কৰিব পাৰো এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান আছে এটা শ্ৰেণীকক্ষত ল'ৰা সংখ্যা কিমান ছোৱালী সংখ্যা কিমান এখন গাঁৱত মুঠ জনসংখ্যা কিমান এইবিলাক তথ্য আমি গণনা কৰি সংগ্ৰহ কৰিব পাৰো গতিকে এইবিলাক তথ্য কোৱা হৈছে ইনুমাৰেড বাই এষ্টিমেচন অমেণ্ট চাহ এছ এৰিয়া এ ক্লাছৰুম হাইট এণ্ড ৱেইট অফ ষ্টুডেণ্টছ আই কি এটচেট্ৰা যিবিলাক তথ্য আমি পৰিমাপনৰ দ্বাৰা যোগ মাহৰ দ্বাৰা লাভ কৰো সেই তথ্যবিলাকক কোৱা হৈছে মেজাৰমেণ্ট ডাটা বা এষ্টিমেচন ডাটা জোখ মাহৰ জোখ মাহৰ দ্বাৰা লাভ কৰা তথ্য উদাহৰণস্বৰূপে আমি কৈছো যে এৰিয়া অফ এ ক্লাছৰুম এটা শ্ৰেণীকক্ষৰ শ্ৰেণীকোঠাৰ আমি তাৰ এৰিয়াটো ক্ষেত্ৰখনত কালিতো আমি উলিয়াব পাৰিম ইয়াৰ দিশ কিমান প্ৰশ্ন কিমান সেইবিলাক জোখ মাহ কৰি আমি উলিয়াব পাৰিম ছাত্ৰ ছাত্ৰীসকলৰ হাইট কিমান উলিয়াব পাৰিম ৱেইট কিমান আমি জোখ মাহৰ দ্বাৰা উলিয়াব পাৰিম ঠিক তেনেকৈ আই কিউ কিমান আছে ইণ্টেলিজেঞ্চ টেষ্টৰ সহায়ত আমি আই কিউ কিমান আছে সেইটো আমি জোখ মাখ কৰি উলিয়াব পাৰোঁ গতিকে এনেকুৱা তথ্যবিলাকক আমি কোৱা কি বুলি ক'ব পাৰোঁ এষ্টিমেচন ডাটা মানে যোখ মাখৰ বা পৰিমাপনীয় তথ্য গতিকে শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ তথ্যবিলাক আমি গণনা কৰি লাভ কৰিব পাৰোঁ অথবা যোখ মাহৰ দ্বাৰা লাভ কৰিব মাল্টিপ্লিচিটিছ শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ তথ্যসমূহ এক নিৰ্দিষ্ট পৰিমাণত বহুতো কাৰকৰ দ্বাৰা প্ৰভাৱিত হয় এটা দুটা কাৰকৰ দ্বাৰা নহয় বহুতো কাৰকৰ দ্বাৰা প্ৰভাৱিত হ'ব পাৰে বিভিন্ন কাৰকৰ দ্বাৰা প্ৰভাৱিত হ'ব পাৰে উদাহৰণস্বৰূপে আমি যিটো কৈছিলো যে এই ষ্টুডেণ্ট শইকীয়াৰ্কছ আউট অফ হাণ্ড্ৰেড ইন ইংলিছ আমি যিটো ইতিমধ্যে কৈ আহিছো এজন ছাত্ৰই এক্স নামৰ ষ্টুডেণ্টজনে হাণ্ড্ৰেডৰ ভিতৰত এইট্টি টু মাৰ্কচ পাইছে গতিকে এই এইটি টু মাৰ্কছ যে পালে ইংলিছত কেৱল এটা কাৰকৰ দ্বাৰা নহয় কি কি কাৰক হ'ব পাৰে ছাপচ ইণ্টাৰেষ্ট এণ্ড প্ৰফিচিয়েঞ্চি অফ দ্য ষ্টুডেণ্টছ তেওঁ ইংলিছৰ প্ৰতি কিমান ইণ্টাৰেষ্ট আছে ইংলিছত তেওঁ কিমান প্ৰফিচিয়েঞ্চি আছে ডেট ইজ ওৱান ফেক্টৰ এটা কাৰক লেংগুৱেজ এবিলিটি তেওঁৰ ভাষিক ক্ষমতা কিমান আছে কাৰণ ইংৰাজীত তেওঁ পাৰ্ফৰ্মেঞ্চ দেখুৱাবলৈ হ'লে তেওঁৰ ভাষিক ক্ষমতা লাগিব ভাষাৰ ক্ষমতা লাগিব ভকেবুলাৰী লাগিব ডিছকাশ্যন উইথ দ্য ষ্টুডেণ্টছ উইথ দ্য টিচাৰ্ছ তেওঁ টিচাৰৰ লগত কিমান ডিছকাশ্যন কৰে ফ্ৰীলি কিমান ডিচকাছ কৰে সেইটো এটা লাগিব ক্লাছ এটেণ্ডেঞ্চ তেওঁ ক্লাছত কিমান উপস্থিত থাকে লাইব্ৰেৰী ষ্টাডি কিমান কৰে ঘৰুৱা পৰিৱেশটো কেনেকুৱা ইংলিছৰ লগত ছুইটেবল হয় নে নহয় তেওঁ ঘৰুৱাভাৱে কিমান ইংলি ইংলিছ মেটেৰিয়েলবিলাক পাইছে কুৱেশ্যন পেপাৰখন কেনেকুৱা আছিলে পৰীক্ষাত যিটো এইটি টু মাৰ্কছ পাইছিলে সেই পৰীক্ষাটোৰ কুৱেশ্যন পেপাৰখন কেনেকুৱা আছিলে এক্সামিনেশ্যন হলটোৰ পৰিৱেশটো কেনেকুৱা আছিলে একজামিনাৰজনে কেনেকুৱা আছিলে তেওঁ পৰীক্ষাখন পৰীক্ষা বহি যেতিয়া চাইছিলে তেতিয়া তেওঁৰ মানসিকতাটো কেনেকুৱা আছিলে তেওঁ কেনেকুৱাকৈ চায় গতিকে এনেকুৱা বিভিন্ন ধৰণৰ কাৰকৰ বাবেহে তেওঁ এইটি টু মাৰ্কচ পাইছে গতিকে এটা কাৰকৰ আমি কেৱল এইটি টু মাৰ্কচ পাইছে মানে ডাইৰেক্ট আমি ক'ব নোৱাৰোঁ যে তেওঁ ইংলিছত বিৰাট ভাল দেই আমি সেইটো ক'ব নোৱাৰোঁ বিভিন্ন কাৰকৰ দ্বাৰা প্ৰভাৱিত হয় গতিকে সেইকাৰণে কোৱা হৈছে যে শৈক্ষিক তথ্যৰ সংখ্যা সংখ্যাৰাখিবিলাক তথ্যবিলাক বিভিন্ন কাৰকৰ দ্বাৰা প্ৰভাৱিত হয় নেক্সট নাম্বাৰ ছিক্স ইজ ইট ইজ এ ৰিলেটিভ চাইন্স ইট ইজ এ ৰিলেটিভ চাইন্স ইট ইজ নট এপচলিট চাইন্স ইট ইজ এ ৰিলেটিভ চাইন্স দ্য ডাটা অফ এডুকেশ্যনেল ষ্টেটিষ্টিক্স আৰ এক্সপ্ৰেছ ইন ৰিলেশ্যন টু ইটচ আদাৰ ই এক আপেক্ষিক বিজ্ঞান শৈক্ষিক পৰিসংখ্যাৰ তথ্যসমূহ এটা লগত আনটোৰ সম্পৰ্ক স্থাপন কৰি প্ৰকাশ কৰা হয় এটা লগত আনটোৰ সম্পৰ্ক স্থাপন কৰি প্ৰকাশ কৰা হয় গতিকে আমি আগতে কৈ আহিছো কেৱল এটা যদি তথ্য হয় তেতিয়াহ'লে ইসংখ্যা হব নোৱাৰে কাৰণ এটা তথ্য থাকিলে আমি তথ্য একো সম্পৰ্ক স্থাপন কৰিব নোৱাৰো চ' এডুকেশ্যনেল ষ্টেটিষ্টিক ইজ নট এন এপচলিট ইজ এ ৰিলেটিভ চাইন্স ই পৰম বিজ্ঞান নহয় ই হৈছে এটাৰ লগত আনটো সম্বন্ধ স্থাপন কৰি বিশ্লেষণ কৰা বিজ্ঞান গতিকে কৈছে আপেক্ষিক বিজ্ঞান এজ ফৰ ইনষ্টেঞ্চ এই ষ্টুডেণ্ট চেকিউ এইটি ফাইভ মাৰ্কছ ইন মেথমেটিক্স হেজ ন মিনিং ইফ উই ডেভ এনি আদাৰ ডাটা অ ইনফৰমেশ্যন আমি ধৰিছো যে এজন ছাত্ৰই মেথমেটিক্সত এইট্টি ফাইভ পাইছে এইট্টিং কৰা নাই ই নিৰৰ্থক ইয়াৰ লগত একো একো যদি নাজানো তেতিয়াহ'লে ই কিন্তু আমাৰ কাৰণে কোনো অৰ্থ বহন কৰিব নোৱাৰে এটা নিৰৰ্থক বুলি ক'ব পাৰো এইটি ফাইভ মাৰ্কচটো বাট এই ষ্টুডেণ্ট চেকিঅ এইটি ফাইভ মাৰ্কচ ইন মেথমেটিক্স এণ্ড ছেভেন্টি মাৰ্কচ ইন জিঅগ্ৰাফি এজন ছাত্ৰই এইট্টি ফাইভ মাৰ্কচ মেথমেটিক পাইছে আৰু চেভেণ্টি মাৰ্কছ তেওঁ জিঅগ্ৰাফীত পাইছে এতিয়া আমি এইট্টি ফাইভ আৰু ছেভেণ্টি দুটা পাইছোৰ্ড এইটিউট অফ ওৱান হাণ্ড্ৰেড এণ্ড ফিফটি গতিকে প্ৰথম এডটো আমি পাইছো যে ষ্টুডেণ্টজনে মেথমেটিক্সত এইট্টি ফাইভ পাইছে আৰু জিঅগ্ৰাফিত ছেভেণ্টি পাইছে গতিকে দুটা তথ্য আছে সেই দুটাৰ মাজত আমি সম্পৰ্ক স্থাপন কৰিব পাৰোঁ আকৌ এইট্টি ফাইভ কিমানৰ ভিতৰত পাইছে হাণ্ড্ৰেড ফিফটি হাণ্ড্ৰেড ফিফটি আৰু এইটি ফাইভত স্থাপন কৰিব পাৰো গতিকে এ আৰু বি ন বি আৰন এনালাইজ ইন ৰিলেশ্যন টু ইটচ আদাৰ গতিকে সেই এ আৰু বি দুটা উদাহৰণ এই দুটাক এই দুটা আমাৰ কাৰণে অৰ্থ বহক এই অৰ্থ বহন কৰিছে কিন্তু প্ৰথমটো আমাৰ অৰ্থ বহন কৰা নাই কাৰণ আমি এ আৰু বি টো ডাটা বিলাকৰ মাজত তথ্যবিলাকৰ মাজত সম্পৰ্ক স্থাপন কৰি বিশ্লেষণ কৰিব পাৰোঁ সেইকাৰণে ইয়াক কোৱা হৈছে যে শৈক্ষিক পৰিসংখ্যা বিজ্ঞান ৰিলেটিভ চাইন্স আপেক্ষ বিজ্ঞান ইজ ইট ইজ এনালাইজ ইন টাৰ্মছ অফ ৰিজনেবল ষ্টেণ্ডাৰ্ড অফ একিউৰেচি ৰিজনেবল ষ্টেণ্ডাৰ্ড অফ একিউৰেচি সঠিকতাৰ যুক্তিপূৰ্ণ মানদণ্ড সঠিক মানদণ্ড নহয় সঠিকতাৰ যুক্তি পূৰ্ণ মানদণ্ড চ' ষ্টেটিষ্টিকেল ডাটা আৰ এনালাইজ অ ইণ্টাৰব্ৰিটেট ইন টাৰ্মছ অফ ৰিজনেবল ষ্টেণ্ডাৰ্ড অফ একিউৰেচি শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ তথ্যসমূহ সঠিকতাৰ যুক্তিপূৰ্ণ মানদণ্ডৰ সহায়ত বিশ্লেষণ কৰা হয় কাৰণ বিশ্লেষণ কৰোঁতে আমি এটা মানদণ্ড ধৰি ল'ব লাগিব মানে হৈছে মানদণ্ড এটা মান নমছ গতিকে মানদণ্ড আমি ধৰি ল'ব লাগিব সেই মানদণ্ডৰ ওপৰত বিশ্লেষণ ভিত্তি কৰি আমি তথ্যবিলাক বিশ্লেষণ কৰিব পাৰোঁ কিন্তু এই মানদণ্ড যিটো ধৰি লোৱা হয় শৈক্ষিক পৰিসংখ্যা বিজ্ঞানত সি সম্পূৰ্ণ সঠিক নহয় যুক্তিপূৰ্ণভাৱে তাক সঠিক বুলি ধৰি লোৱা হয় উদাহৰণস্বৰূপে আমি ক'ব পাৰো যে ইনষ্টেঞ্চ উই ইউজ চাম ৰিজনেবল ষ্টেণ্ডাৰ্ড ইন ইণ্টাৰপ্ৰিটিং ৰিজাল্ট অফ এইচএছ এল চি অ'ৰ এইচ এছ একিনেশ্যন কেনেকে কৰো এইটিট যদি এইটি ফাইভ পাই আমি কওঁ ডিষ্টিংশ্যন পাইছে এইটি পাৰ্চেণ্ট যদি পাই লেটাৰ মাৰ্ক পাইছে যদি এখন পেপাৰত ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ইন এগ্ৰিকেট হলে ষ্টাৰ মাৰ্ক পাইছে ছিক্সটি পাৰ্চেণ্ট আৰু এভভ হ'লে ইন এগ্ৰিকেট ফাৰ্ষ্ট ডিভিজন পাইছে বা ফৰ্টি ফাইভ পাৰ্চেণ্ট যদি পালে ছেকেণ্ড ডিভিজন পাইছে গতিকে এইবিলাক যে ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন লেটাৰ মাৰ্ক ষ্টাৰ মাৰ্ক ডিষ্টিংশ্যন এইবিলাক হৈছে কিছুমান মানদণ্ড কিন্তু এই মানদণ্ডবিলাক সম্পূৰ্ণ সঠিক নহয় কিয় নহয় এজন ছাত্ৰই ছিক্সটি পাৰ্চেণ্ট পালে আন এজনে পালে ফিফটি নাইন পইণ্ট ফাইভ কিন্তু তেওঁ ছিক্সটি পাৰ্চেণ্ট নহয় ফিফটি নাইন পইণ্ট ফাইভ পালেও কিন্তু তেওঁ ছেকেণ্ড ডিভিজন থাকিলে তেওঁ ফাৰ্ষ্ট ডিভিজন নহয় কিন্তু আমি ক'ব নোৱাৰোঁ যে ছিক্সটি পাৰ্চেণ্ট পোৱাজনৰ জ্ঞান অভিজ্ঞতা ফিফটি নাইন পইণ্ট ফাইভ পাৰ্চেণ্ট পোৱা যদি অধিক আছে বুলি আমি ক'ব নোৱাৰোঁ গতিকে ই সম্পূৰ্ণভাৱে সঠিক নহয় আমি আগতে যিহেতু কৈছো ইয়াক ই ৰিলেটিভ চাইন্স এটাৰ লগত আনটো সম্পৰ্ক স্থাপন কৰি বিশ্লেষণ কৰা হয় আৰু এই বিশ্লেষণ কৰোতে সেই সম্পৰ্কবিলাকত এই মানদণ্ডবিলাক যে ধৰি লোৱা হয় এইবিলাক সঠিকভাৱে নহয় সম্পূৰ্ণ সঠিক নহয় সম্পূৰ্ণ সঠিক নহয় যুক্তিপূৰ্ণভাৱে ইয়াক ধৰি লোৱা হয় সেইকাৰণে কোৱা হৈছে যে পৰিসংখ্যা বিজ্ঞানৰ শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ যিবিলাক তথ্য আছে বিশ্লেষণ কৰোঁতে সঠিকতাৰ যুক্তিপূৰ্ণ মানদণ্ড অনুসৰি ইয়াক বিশ্লেষণ কৰা হয় কিন্তু সম্পূৰ্ণভাৱে সঠিক নহয় এণ্ড নেক্সট নাম্বাৰ এইট ইজ ইট ইজ পাৰপাছফুল ইট ইজ পাৰপাছফুল মিনচ এডুকেশ্যনেল ষ্টাটিষ্টিকছ ইজ পাৰপাছফুল ইয়াৰ পাৰপাছফুল বুলি কোৱা হৈছে প্ৰি ডিটাৰ্মিন্ট পাৰপাছ এক্স এছ ডিটাৰমিনেন্স অফ গেডাৰিং অৰ্গেনাইজিং এনালাইজিং এণ্ড ইণ্টাৰপ্ৰিটিং এডুকেচনেল ডাটা ষ্টাটিষ্টিকেলি ই উদেশ্যপূৰ্ণ এক পূৰ্ব নিৰ্ধাৰিত উদ্দেশ্যক কেন্দ্ৰ কৰি শৈক্ষিক তথ্য ৰাজিক সংগ্ৰহ সংগঠন বিশ্লেষণ আৰু ব্যা কৰা হয় ই অৰ্গেনাই গেডাৰিং অৰ্গেনাইজিং এনালাইজিং অৰ্থাৎ সংগ্ৰহ কৰা সংগঠন কৰা বিশ্লেষণ কৰা ব্যাখ্যা কৰা এইকেইটা হৈছে পৰিসংখ্যা বিজ্ঞানৰ সংক্ৰিয়া পৰিসংখ্যা বিজ্ঞানৰ সংক্ৰিয়া গতিকে এইকেইটা যে আমি কৰিছো তথ্য সংগ্ৰহ কৰিছো উদ্দেশ্য কিবা এটা উদ্দেশ্যত উপনীত হবৰ কাৰণে আমি সংগ্ৰহ কৰিছো সংগ্ৰহ কৰাৰ পিছত আমি সংগঠন কৰিছো সংগঠন কৰোতে আমি সেই উদ্দেশ্যৰ ওপৰত ভিত্তি কৰি আমি কেনেকৈ সংগঠন কৰিম সংগঠন কৰিম তাই অৰ্গেনাইজ কৰিম বিশ্লেষণ কৰোতে যিটো আহ পৰিসাংখ্য মাপ ব্যৱহাৰ কৰিম পৰিসংখ্যকীয় মাপটো ব্যৱহাৰ কৰোতে সেই উদ্দেশ্যৰ ওপৰত ভিত্তি কৰি কৰা হয় সেই পৰিসংখ্যক মাপটো আহ ব্যৱহাৰ কৰাৰ পিছত যিটো আমি ফলাফল পাম সেই ফলাফলটোৱে আমাক সেই উদ্দেশ্যত উপনীত হোৱাত সহায় কৰিছে নে নাই তাৰ ওপৰত ভিত্তি কৰি বিশ্লেষণ কৰা হয় আৰু শেষত ফলাফলটো আমি উদ্দেশ্যৰ ওপৰত ভিত্তি কৰি ব্য়া কৰোঁ গতিকে সেইকাৰণে কোৱা হৈছে যে শৈক্ষিক পৰিসংখ্যা বিজ্ঞান হৈছে পাৰ্পাছফুল এনেই মন গ'লে আমি কেতিয়াও শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ সমস্যাবিলাকত যুঁজি নাথাকো কিছুমান উদ্দেশ্যত উপনীত হবৰ কাৰণে শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ সংজ্ঞাবিলাক আহ বিশ্লেষণ আমি কৰো গতিকে আমি আজি শৈক্ষিক পৰিসংখ্যা বিজ্ঞানৰ প্ৰকৃতি আমি কেনেকৈ পালো এটি যেনে এপ্লাইড ব্ৰাঞ্চ অফ জেনেৰেল ষ্টেটিষ্টিক্স নাম্বাৰ টু ইজ এগ্ৰিগেট অফ এক্সপ্ৰেছ এগ্ৰিগেট এক্সপ্ৰেচন অফ এডুকেচনেল ডাটা ইট ইজ নিউমাৰিকেল এক্সপ্ৰেচন ডাটা মে বিমেটেড এণ্ড নেক্সট ইজ এজুকেশ্যনল ডাটা কজড বাইভৰছ এণ্ড নেক্সট ইট ইজ এ ৰিলেটিভ চাইন্স এগেইন ইট ইজ এনালাইজ ইন টাৰ্ম অফ ৰিজনেবল ষ্টেণ্ডাৰ্ড একুৰেচি এণ্ড লাষ্টলি বাট নটলিজ ইট ইজ এ পাৰপাজ ফুল চাইন্স এডুকেশ্যনেল ষ্টেটিছ ইজ এ পাৰপাজ ফুল চাইন্স গতিকে আজি এইখিনি বিষয়ে আমি আলোচনা কৰিলোঁ এই গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে মই ভিউৱাৰসকলক ধন্যবাদ জনাইছোঁ ইয়াৰ পিছত আমি শিক্ষাদান সম্পৰ্কীয় টিচিং সম্পৰ্কীয় কিছুমান ভিডিঅ' আমি ইয়াত পোষ্ট কৰিম কাৰণ আমাৰ বহুত শিক্ষকে আমাক দাবী জনাইছে গতিকে আমাৰ এই এল ইজিছ পাঠশালা চাবলৈ যেন কণ্টিনিউ চাই থাকে তাকে অনুৰোধ কৰি আজি আমি ইমানতে সামৰিছোঁ ধন্যবাদ থেংক ইউ